हेलो फ्रेंड्स नमस्कार मोर चेनेलटुলৈ पुনৰ আপোনালোকক স্বাগতম জনালো। আজি মোৰ ৰেচিপিটো হৈছে কচুৰ লতি সৈতে সৰু মাছৰ টেঙা। এয়া হৈছে সৰু মাছ মই ভাজি ৰাখিছিলো, আপোনালোকক দেখাবলৈ নহলে। এই মাছৰ সৈতে কচুৰ লতি বনাম মই টেঙা দি। কচুৰ লতিখিনি মই এনেদৰে কচু গুছোৱাৰ দৰে ভাঙি পিনে এনেকৈ চুচটো গুচাই ল'ব লাগিব। গুচাই মই ৰেডি কৰি ল'ম। যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগে তেনেহলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিসমূহ আপোনালোকে চাব পাৰে। আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ চাইছে প্লিজ তেওঁলোকেও যাতে মোৰ চেনেলটো লাইক কৰে, শ্বেয়াৰ কৰে। মই কচুৰ লতিখিনি এনেকৈ তৈয়াৰ কৰি ল'লোঁ। কচুৰ নিচিনাকৈ কাটি এই চুচগুচাই আৰু আনখন প্লেটত ৰেডি কৰি ল'লোঁ। নহৰু কেইফুটামান আৰু জলকীয়া 3টা, আদা আৰু এটা মিডিয়াম সাইজৰ পিঁয়াজ আৰু লগতে ধনিয়া পাত আৰু লগতে এটা নেমু লৈছোঁ। এই নেমুটো মই হ'বৰ সময়ত ইয়াৰ ৰসখিনি তাত চেপি দিম, তেতিয়া নখজুৱাই আৰু লগতে জলকীয়াও দিম, সেইকাৰণে নখজুৱাই। কেৰাহীত তেল দি ৰাখিছিলোঁ। এতিয়া কাটি থোৱা আদা, নহৰু, পিঁয়াজখিনি মই ইয়াত দি দিছোঁ। অকণমান সময় পকিবৰ কাৰণে দিছোঁ। পিঁয়াজ নহৰুখিনি পকিছে, তাত মই এতিয়া হালধি এড দিছোঁ। অকণমান এনেকৈ মিলাই আৰু এতিয়া কাটি থোৱা কচুৰ লতিখিনি মই ইয়াত দি দিছোঁ। অকণমান সময়ৰ কাৰণে এনেকৈ লৰাইছোঁ। এতিয়া দিছোঁ মই নিমখ সোৱাদ অনুসৰি। অকণমান সময় এনেকৈ ফ্ৰাই কৰি লৈ মই এতিয়া 2 মিনিটমানৰ কাৰণে ঢাকি দিছোঁ। 2 মিনিটৰ পাছত মই ঢাকনাখন আঁতৰাই অকণমান লৰাই দিছোঁ আৰু এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছকেইটা ইয়াত মই দি দিছোঁ। আকৌ মই 2-3 মিনিটমানৰ কাৰণে অকণমান ঢাকি দিছোঁ। আকৌ অকণমান মাজতে লৰাই দি মই ইয়াত পানী দি দিম সিজিবৰ কাৰণে। পানী দিছোঁ মই বাতিটোৱে, বাতি নহয় অলপ পানীটো। মই এতিয়া 10 মিনিট সিজিবৰ কাৰণে ঢাকি ৰাখিছোঁ। মই মাজতে এবাৰ ভাজিখন আকৌ লৰাই দিছোঁ। উতলিছে আৰু অলপমান উতলিবৰ কাৰণে ৰাখিম, সিজিব লাগিব। আৰু প্লিজ যিসকলে মোৰ চেনেলটো চাই আছে তেওঁলোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিব আৰু মোৰ নতুন ৰেচিপিসমূহ পাবৰ কাৰণে কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ৰেচিপিসমূহ আপোনালোকে চাব পাৰে। কচুখিনি প্ৰায় সিজি গৈছে, চাওক এনেদৰে কোমল হৈ গৈছে, সিজি গ'ল। আৰু মই যিটো নেমু ৰাখিছিলোঁ সেই নেমুৰ পানীখিনি চেপি এতিয়া মই ইয়াত দি দিছোঁ। নেমুৰ পানীখিনি ইয়াত দি দিলোঁ আৰু দিয়াৰ পিছত এতিয়া কচুৰ লতিৰ যিটো অকণমান খজুৱাই মানে সেই খজুতিটো এই টেঙা পানীখিনিয়ে নাইকিয়া কৰিব। মোৰ ভাজিখন হৈ গ'ল, চাওক কচুৰ সৈতে মাছৰ টেঙা। আৰু ইয়াত মই যি ধনিয়া পাত ৰাখিছিলোঁ সেই ধনিয়া পাত কেইখিলা ইয়াত মই এনেকৈ দি দিলোঁ। গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া মই কাঢ়ি দিছোঁ।
এতিয়া মোৰ ৰেডি হৈ গ'ল ৰেচিপি। আপোনালোকেও এনেদৰে বনাই খাবচোন। যদি ভাল লাগে তেনেহ'লে মোৰ চেনেলটো প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল।